हेलो फ्रेंड्स ज्योतिका मिक्सवेटर मैं ज्योतिकाय आपनालोक सकलोके स्वागतम जनाइছো आशा करिছো आपनालोक भाले आछे फ्रेंड्स मैं फ्लिपकार्टर পৰা এটা বস্তু কিনি আনিছো আৰু নিছো আপোনালোকক দেখুৱাম এতিয়া প্ৰথমতে আনবক্সিং কৰিবলৈ ওলাইছো তাৰ পিছত মই আনবক্সিং কৰি ইয়াৰ পৰা কি কৰিব পাৰো আপোনালোকক দেখুৱাই আছো फ्रेंड्स आपलोके হয়তো ভাবিছে এটো কি বস্তু আনিছো নহয় জানো আসলতে फ्रेंड्स আপোনালোকে কিছুমানে হয়তো অনুমান কৰিব পাৰিছে থাম্বনেল দেখি এয়া কেচি এখনৰ সহায়ত মই কাটি ললো বক্সটো আৰু ফ্লিপকাৰ্টৰ পৰা আনাইছিলো আসলতে फ्रेंड्स মই আগতে আপোনালোকক কৈ আছিল যে মই ব্লক প্ৰিন্টিং কৰি আছো ব্লক প্ৰিন্টিংৰ কিছুমান নিৰ্দিষ্ট ৰং থাকে বুলি আজি আসলতে এয়া ওডেন ব্লক প্লাস এয়া বেলেগ ধৰণৰ মানে ব্লকৰ ৰং কিনিবলৈ পোৱা যায় এক্সট্ৰা কৈ আমিতো সদায় ফেব্ৰিক প্ৰিন্টিং দিয়ে ব্লক প্ৰিন্টিং কৰি আহিছো আৰু এয়া ব্লকৰ কাৰণে ধুনিয়া ধুনিয়া কিছুমান কালাৰ আৰু এয়া সক কেবাটাও কালাৰ আহিছে মইতো অনলাইনত অৰ্ডাৰ দিছিলো আৰু আহি পাইছিলহি মই এফালে যাবলৈ ওলাইছিলো ভাবিলো আনবক্সিং কৰিহে মানে ভিডিওটো কৰি থওঁ আৰু হেয়া আনবক্সিং কৰিলো এতিয়া আপোনালোকে হয়তো অনুমান কৰিছে যে এয়া ব্লক প্ৰিন্টিংৰ কালাৰ আৰু কি ধৰণে এই কালাৰখিনি ব্যৱহাৰ কৰিব পাৰি মই যে কাপোৰ কৰি আপোনালোকক দেখুৱাম আগতেতো বহুত ব্লক প্ৰিন্টিংৰ ভিডিও দি ৰাখিছো আপোনালোকে নিশ্চয় জানিছে এয়া সাকচন ইয়াতে এটো হালধীয়া ৰং আহিছে এটো হৈছে গ্ৰীন ডিপ গ্ৰীন ৰেড এনেকৈ কেবাটাও কালাৰ আহিছে এতিয়া আপোনালোকক এই কালাৰখিনি কেনেকুৱা ব্যৱহাৰ কৰিব পাৰি কি কৰিব পাৰি সকলোবোৰ দেখুৱাম আৰু এই ওডেন ব্লক কিটা এতিয়া ডাইৰেক্ট কৰি দিব নোৱাৰি এয়া কেচিখনৰ সহায়ত মই উলিয়াই লৈছো ফৰ্মটোকৰ আপোনালোকে দেখিছে ফৰ্মটোকৰ অৱশ্য মই ইয়াতে দি দিছে দেখিবলৈ ধুনীয়া কাৰণে এটো ব্যৱহাৰ নকৰো বাৰু এনে থৰিছো আৰু ওডেন ব্লক কিটা এতিয়া ব্যৱহাৰ উপযোগী কৰি তুলিম কেনেকৈ কৰিম আৰু ব্লক প্ৰিন্টিং কেনেকৈ কৰে এটো জেড আপোনালোকক ধুনিয়াকৈ শিকাই দিম আগতে হৈছে শিকাইছো বহুতে ব্লক প্ৰিন্টিং কৰিবলৈ আগ্ৰহ কৰে কিন্তু ধুনিয়া ব্লক এটা নাপায় তেওঁলোকে মানে যদিও ব্লক প্ৰিন্টিং কৰে তথাপি ব্লকটো মানে ভালকে নবহে আৰু আজি কিয় নবহে তাৰো কথা কম আৰু সবিশেষ সকলোবোৰ দেখুৱাইছো আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ চাই থাকিব বুলি আশা কৰিছো এতিয়া সক ইয়াত চাৰিটা ৰং আহিছে কেবাটাও ৰং আছে অৱশ্যে ইয়াত চাৰিটা ৰং আহিছে লগত দুটা ওডেন ব্লক এটুকুৰ ফৰ্ম আৰু দুটা এয়া মানে আঠা ৰঙৰ লগত মিলোৱা আৰু এটো এটা লিকুইড এই গুটেই কিটা মিক্স কৰি মই কেনেকৈ ৰংটো দিও আপোনালোকে ভিডিওটো চাই থাকক फ्रेंड्स আগতে মই এনেকৈ ফেব্ৰিকৰ সহায়ত বিভিন্ন ধৰণৰ ব্লক প্ৰিন্ট কৰি দেখুৱাইছো আৰু ফেব্ৰিকৰ খুব ধুনিয়া ব্লক প্ৰিন্ট কৰিব পাৰি এয়া সেকশন পখিলা ডিজাইনৰ এজোৰ কাপোৰ কৰিছিলো ওপৰত গ্লিটাৰ দি দিছিলো খুব ধুনিয়া এটা ডিজাইন হৈছিল কাপোৰজোৰৰ ঠিক সেইদৰে বিভিন্ন ধৰণৰ ব্লক প্ৰিন্টিং কৰি আহি আছো আপোনালোকে দেখিছে এনেকৈ গোলাপ ফুলৰ ডিজাইন কৰিছো এ ফেব্ৰিক দি কৰিছিলো অৱশ্যে তাৰ পিছত জাতীয় পতাকাৰ ৰঙেৰে মই এনেকৈ ব্লক প্ৰিন্ট কৰিছিলো ধুনিয়া গোলাপ ফুলৰ ডিজাইনবোৰ কৰিছিলো আপোনালোকে হয়তো ভিডিও সমূহ যি সকল নিয়মীয়া দৰ্শক তেওঁলোকে চাই আছে আৰু খুব ধুনিয়াই হৈছিল অৱশ্যে ফেব্ৰিক প্ৰিন্টিং দি কালাৰ কৰোতে ইয়াত এটা ফুল ডেমেজ হোৱা নাছিল বৰ ধুনিয়াকৈ ব্লকবোৰ বহিছিল সাকচন আৰু এনেকৈ মই ফেব্ৰিক প্ৰিন্টিং দি কৰি থাকো যদিও আপোনালোকক ভিডিওৰ মাজতে মই কৈছিলো কেতিয়াবা ব্লক প্ৰিন্টৰ যিবোৰ কালাৰ আহে মাৰ্কেটত কিছুমান ব্লকৰ কালাৰ থাকে সেই ব্লকৰ কালাৰ সমূহ দি মই কালাৰ কৰি নিশ্চয় আপোনালোকক দেখুৱাম সেই অনলাইন অৰ্ডাৰ কৰিছিলো ব্লক প্ৰিন্টিংৰ কিছুমান কালাৰ এনেকুৱা চাদৰ মেখেলা এনেকৈ ব্লক প্ৰিন্ট ফেব্ৰিকৰ সহায়ত কৰি পেলে বিভিন্ন ধৰণৰ ব্লক এয়া সাকচন কিমান ধুনিয়াকৈ বহিছিল ব্লকবোৰ দেখিয়ে ভাল লাগে নহয় না অৱশ্যে এদিনো ৰং যোৱা নাছিল ফেব্ৰিকৰ কালাৰবোৰ নেজা আপোনালোকক কৈছোৱে কিন্তু ব্লক প্ৰিন্টৰ কালাৰটো নেজোৱাকৈ কেনেকৈ মানে কৰিব পাৰি তাৰে আজি ভিডিও লৈ আহিছো আৰু এনেকৈ বিভিন্ন ধৰণৰ ব্লক কৰা ভিডিও সমূহ আপোনালোকে দেখিছে ধুনিয়া ধুনিয়া ব্লক আনি এনেকৈ চাদৰ মেখেলা কৰি ল'ব পাৰি আৰু এতিয়া সাকচন ইয়া লৈছো অলপ মিঠাতেল আগতে বিভিন্ন ধৰণৰ ভিডিও সমূহত মই কৈ ৰাখিছো যদিও আকৌ এবাৰ আপোনালোকক দেখুৱাইছো এই আনবক্সিং কৰা যি দুটা ব্লক ললো সেই ওডেন ব্লক কিটা এয়া মিঠাতেল অকনমানত এয়া সাকচন ৰাতিটোৰ বাবে এনেকৈ উল্টাকৈ তিয়াই ৰাখিম আৰু এনেকৈ দুইটা ব্লক তিয়াই ৰাখিলো তিয়াই ৰখাৰ পিছত আমি 24 ঘণ্টা বা 12 ঘণ্টাৰ বাবে এনেকৈ তিয়াই ৰাখিব লাগে আৰু এনেকৈ ধুনিয়াকৈ তিয়াই ৰখাৰ পিছত ওডেন ব্লক কিটা তেলখিনি খুহি লব অৱশ্যে কিছুমান ক্ষেত্ৰত কাৰোবাক পানীত তিয়াই থোৱাও দেখিবলৈ পোৱা যায় অৱশ্যে পানীত তিয়াই থলেও ওডেন ব্লকে কাম নকৰা নহয় কৰে কিন্তু তেলত তিয়ালে বেছিহে ধুনিয়াকৈ মানে ৰংখিনি ধুনিয়াকৈ পিছত লাগি ধৰে আৰু আমি এতিয়া ৰেডি কৰি লম এই ৰংখিনি
এয়া চাওকচোন 24 ঘণ্টাৰ পিছত আমি যেতিয়া ব্লককেইটা এনেকৈ তেলৰ পৰা তুলি দিছিলোঁ, এয়া তেলখিনি গোটেই ব্লকটোৱে শুহি লৈছিল আৰু আমাৰ এতিয়া ৰেডি হৈ গ'ল ব্লকটো কৰিবৰ বাবে। এনেকৈ তিয়াই ৰাখিলে এটাই কথা, ব্লকটোৱে ধুনীয়াকৈ যেতিয়া আমি ৰং দিওঁ, ব্লকটোৰ ৰংখিনি ধুনীয়াকৈ কাপোৰত বহি যায়। আৰু এই তেলখিনি ধুনীয়াকৈ শুকান কাপোৰ বা আপোনালোকে ফৰ্ম দি পেলাই মচি ল'ব বা কাপোৰেৰে ভালকৈ মোহাৰি মচি ল'ব। এতিয়া আহোঁ ৰংখিনি ব্যৱহাৰ কৰিম কেনেকৈ। আমাৰ বিভিন্ন ধৰণৰ ৰং আছে। ইয়াতে 4টা ৰং মই অনলাইন কৰি আনিছিলোঁ। মই ৰঙা ৰংটোকে এতিয়া বাছি লৈছোঁ দিবৰ কাৰণে। আৰু লৈছোঁ এটা বাতি, প্লাষ্টিক বা প্লাষ্টিকৰে হওক চিচাৰে হওক যিকোনো বাতি এটা ল'ব পাৰে। আৰু টেক্সাৰৰ দৰে এইটো টেমা আহিছে, এইটো হৈছে বাইণ্ডাৰ আৰু এইটোৱে ধুনীয়াকৈ ৰংখিনি ডাঠ কৰি দিব। আৰু ইয়াতে আমাৰ ওপৰত লিখাই থাকে টেমাটোৰ ওপৰত, বটলটোৰ ওপৰত, যে ৰংখিনি আপোনালোকে জোকাৰি ল'ব আৰু ৰংখিনি যিহেতু পাতল ডাঠ থাকে আপোনালোকে সেইমতে এইটোৰ লগত ধুনীয়াকৈ মিলাই ল'ব লাগিব। আৰু ইয়াতে লিকুইডটো দিছে। গোটেইকেইটা বস্তু ধুনীয়াকৈ সমপৰিমাণে মিলাই লৈ ডাঠ পাতল আপোনালোকে ৰংটো চালে গম পাব। আৰু যদি আপোনালোকে পনীয়াকৈ ৰংটো দিওঁ বুলি ভাবে তেতিয়া পাতল কমাই দিব, আৰু যদি ডাঠকৈ ৰংটো কৰোঁ বুলি ভাবে অলপ ডাঠকৈ দিব। এয়া চাওকচোন, মই প্ৰথমতে 2 চামুচমান উলিয়াই ল'লোঁ এয়া আঠাখিনি, আৰু ইয়াতে ৰং অলপমান দি দিম আৰু অকণমান এই লিকুইডটো দি দিম। আৰু এনেকৈ টেমাটোৰ পৰা এইখিনি উলিয়াই ল'লোঁ। উলিয়াই লৈ প্ৰথমতে এতিয়া কাপোৰযোৰ নকৰোঁ, প্ৰথমে দি চাম ৰংখিনি কেনেকুৱা হয়। আৰু ইয়াৰ পৰা 2 টোপালমান দি লৈ আকৌ ৰঙা ৰং অলপমান ইয়াতে ঢালি দিলোঁ। ঢালাৰ পিছত আমাৰ এয়া ধুনীয়াকৈ মিক্স কৰিছোঁ কালাৰখিনি। মিক্স কৰাৰ পিছত আপোনালোকে দেখা পাইছে ৰংটো কিমান ধুনীয়া হৈছে। খুব ধুনীয়াকৈ মিহলি কৰিব, আৰু কেনেকুৱা ৰং ডাঠ লাগে নে পাতল লাগে সেইটো আপোনালোকৰ ওপৰত নিৰ্ভৰ কৰিব। আপোনালোকে যদি কমকৈ ৰং দিয়ে তেতিয়া অলপ পাতল হ'ব, ডাঠকৈ দিলে ডাঠ হ'ব। আৰু এনেকৈ ৰংখিনি ৰেডি হৈ গ'ল। আৰু খুব বহুত সময় মই লৰাই আছিলোঁ আৰু ৰংখিনি ধুনীয়াকৈ মিক্স হৈ গৈছিল। মিক্স হৈ যোৱাৰ পিছত আমাৰ ৰেডি হৈ গৈছিল। এতিয়া ফ্ৰেণ্ডছ আমাৰ ৰেডি হৈ গ'ল ৰংখিনি। আৰু এয়া লৈছোঁ এখন ফৰ্ম, আপোনালোকে দেখিছে লগতে এখন দিছিলে। মই বেলেগ এটুকুৰ ফৰ্মৰ ওপৰত এনেকৈ ৰংখিনি ধুনীয়াকৈ মিক্স কৰি চামুচ এখনৰ সহায়ত ধুনীয়াকৈ ৰংখিনি ফৰ্মখিনিত লগাই ল'লোঁ। আগৰ প্ৰচেছৰ দৰে একেই, খালি ৰংখিনি আমি এয়া ব্লকৰ ৰং ব্যৱহাৰ কৰিছোঁ। আগতে ইয়াতে ফেব্ৰিক কালাৰ দি দিছিলোঁ ফৰ্মখনত, এবাৰ ফেব্ৰিকৰ কালাৰ দিয়া নাই। ব্লকৰ কাৰণে যিটো ৰং কিনি আনিছোঁ সেই ৰংখিনিহে ব্যৱহাৰ কৰিছোঁ। আৰু এনেকৈ ধুনীয়াকৈ মিলাই লোৱাৰ পিছত পুৰণি এটা ব্লক দি, আগতে কৰা ব্লক এটা আপোনালোকে দেখিছে, এই অডেন ব্লকটো দি পুৰণি ব্লক এটাই মই কৰি চালোঁ ৰংখিনি বহে নে নবহে। ফ্ৰেণ্ডছ এয়া চাওকচোন পুৰণি ব্লকটো, আপোনালোকে এইটো ব্লকৰ কাম মোৰ দেখিছে, আগতে চাদৰ মেখেলা কৰিছিলোঁ। আৰু এই ব্লকটো প্ৰথমতে মই এয়া এখন কাপোৰত লগাইছিলোঁ, ধুনীয়াকৈ ৰংখিনি বহি গৈছে। আৰু ধুনীয়া এটা ব্লক আমি পাইছোঁ, ব্লকৰ ৰং যিহেতু এইটো প্ৰথম ব্যৱহাৰ কৰিছোঁ। মই আগতে ফেব্ৰিক দিয়ে কৰি আছিলোঁ, আপোনালোকে দেখি আছিল। এবাৰ এই ৰংটো দি কৰাৰ পিছত ভালেই লাগিছে অৱশ্যে। যদি কাঢ়াকৈ দিওঁ কাঢ়া হ'ব, পাতলকৈ দিওঁ যদি পাতল হ'ব। এতিয়া আমি এই ব্লকটোৰ এনেকৈ ৰেডি কৰি ল'লোঁ। আৰু ৰংখিনি মিলোৱা আমাৰ হৈছে যিহেতু, আৰু এনেকৈ এবাৰ কৰি চালোঁ পুৰণি ব্লক এটা দি। এতিয়া চাওকচোন ফ্ৰেণ্ডছ, ব্লকটো অকণো বেয়া নোহোৱাকৈ ধুনীয়াকৈ ব্লকখিনি বহি গৈছে। আকৌ নীলা ৰং এটাও মিক্স কৰি চাইছিলোঁ, এয়া নীলা ৰংটোও ধুনীয়াকৈ হৈছে। এতিয়া আমি ব্যৱহাৰ কৰিম এযোৰ চাদৰ মেখেলাত। কেনেকৈ কৰোঁ চাওঁগৈ আহকচোন। যিহেতু 2টা ব্লকেই মই তেলত তিয়াই থৈ ৰেডি কৰি ৰাখিছিলোঁ, এতিয়া আৰু এই ৰঙা আৰু নীলাটো 2টা ৰং মিক্স কৰি পেলাই অলপ বেঙুনীয়া নিচিনা ৰং এটা বনাম। আৰু একেধৰণেই বনাম, আগৰ প্ৰচেছটোৰ দৰে মই বনাবলৈ ট্ৰাই কৰিম। অলপমান ৰঙা দিলোঁ, অকণমান নীলা দিলোঁ, দি বেঙুনীয়া নিচিনা হ'ল। আৰু লগত দিছোঁ সেই বগা ৰংখিনি মিলাই পেলাই দিয়াৰ পিছত আমাৰ এনেকুৱা ৰং এটা হ'ল। এতিয়া এই ব্লকটো যিহেতু আমি তেলত ডুবাই ৰাখিছিলোঁ, ধুনীয়াকৈ মচি ল'লোঁ। মচি লোৱাৰ পিছত এতিয়া কটনৰ বগা কাপোৰযোৰ কৰিবলৈ আৰম্ভ কৰিম। আৰু এই চাইডে চাইডে যিটো দেখিছে, চাইডত যিটো বক্সৰ দৰে ব্লক দেখিছে, সেইটো চাইডত ব্যৱহাৰ কৰিবলৈ চাম। আৰু একেধৰণে মিক্স কৰি আগৰ দৰে মই ব্লকটো কৰি যাম। এতিয়া আপোনালোকে গম পাইছে যে কি ধৰণৰ হ'ব। এয়া চাওকচোন, মিক্স কৰি দিয়াৰ লগে লগে আমাৰ ৰংটো ৰেডি হৈ গ'ল। আৰু এনেকৈ এতিয়া আৰম্ভ কৰিম কাপোৰযোৰ কৰিবলৈ। এতিয়া ৰংখিনি পালোঁ যিহেতু, একেধৰণে একেটা পদ্ধতিৰে মই এয়া এখন ফৰ্মৰ ওপৰত ৰংখিনি ধুনীয়াকৈ মিলাই লৈছোঁ। মিলাই লোৱাৰ পিছত আমি ব্লকটো বহাই বহাই কাপোৰযোৰত দি যাম। প্ৰথমতে এয়া মেখেলাখনকে কৰিবলৈ ট্ৰাই কৰিছোঁ। এই গোল ব্লকটো শুকুৱাই তেলৰ পৰা তুলি লোৱাৰ পিছত ধুনীয়াকৈ মচি পেলাই এয়া আৰম্ভ কৰিছোঁ মেখেলাখন কৰিবলৈ। এয়া চাওক ব্লকটো বহে নে নবহে এতিয়া চাওক।
আমি অকণমান হেঁচা এটা প্ৰয়োগ কৰিছোঁ, এয়া ধুনীয়া ব্লক এটা আমি পাই গ'লোঁ। আৰু একেবাৰে সহজ পদ্ধতিৰে ব্লক প্ৰিণ্টিং কৰিব পাৰি, কোনো ধৰণৰ আঁকিব নালাগে বা একো কৰিব নালাগে, খালি পদ্ধতিকেইটা মানে ফ'ল' কৰিলে আপোনালোকে ধুনীয়া কাপোৰ এযোৰ কৰি ল'ব পাৰে। এনেকৈ মেখেলাখনত তিনিটা মানে চলাইন দিম, তলতে 3টা দিছোঁ, ওপৰলৈ 3টা দিম, এনেকৈ মেখেলা চাদৰযোৰ কৰিম। যদি পাতল যেন দেখা পাওঁ মাজে মাজে আকৌ একেটা পদ্ধতিৰে ৰঙা অলপ মাজে মাজে দি যাম। আপোনালোকক এতিয়া বৰ বেছিকৈ নেদেখুৱালে হ'ব, আপোনালোকে ধুনীয়াকৈ বুজি পালে। এনেকৈ ধুনীয়াকৈ ব্লকটো বহাবৰ কাৰণে চেষ্টা কৰিলেই হ'ল, খালি সাৱধানে কৰিব লাগে যাতে ৰং লাগি নাযায়। অৱশ্যে কাপোৰযোৰ কৰি থাকোঁতে মোৰ কিবা এটা বিজুতিত অকণমান ৰং এটোপালমান পৰিয়ে গৈছিল, কি কৰিব পাৰোঁ পিছত মই চাম, তথাপি ইমান ধৰিব নোৱাৰে বাৰু। এতিয়া আমাৰ এনেকৈ ব্লক প্ৰিণ্টিং হৈ গ'ল। আপোনালোকে দেখিলে খুব ধুনীয়াকৈ আমাৰ মেখেলাখনে ৰেডি হৈ গ'ল। একেটা পদ্ধতিৰে চাদৰখনো কৰিম আৰু কাষত যিটো বৰ্ডাৰ ব্লক আছে সেইটো বৰ্ডাৰ দিবলৈ ট্ৰাই কৰিম। আৰু ফ্ৰেণ্ডছ, এতিয়া চাওক কেনেকুৱা লাগিছে। এনেকৈ আপোনালোকে ধুনীয়া ধুনীয়া ডিজাইনৰ ব্লক কিনি আনি সেই পদ্ধতিটোৱে কৰিলে ধুনীয়াকৈ ব্লক প্ৰিণ্টিং কৰিব। মই অৱশ্যে ফেব্ৰিক কৰি বেছি ভাল পাওঁ, কিন্তু ব্লক পেইণ্টিং কৰিবলৈ যিসকলে ফেব্ৰিক কৰিবলৈ টান পায় বা কষ্ট পায়, যিসকলে পেইণ্টিং কৰিবলৈ দিগদাৰ পায়, তেওঁলোকৰ বাবে অতি সহজে এনেকৈ চাদৰ মেখেলা ধুনীয়াকৈ ঘৰতে বনাই ল'ব পাৰিব। চাওকচোন, মাজে মাজে এটা ৰঙা ৰঙো ইয়াতে দি দিলোঁ যাতে এটা বেলেগ ডিজাইন হয়। এইদৰে চিম্পুলকৈ চাদৰ মেখেলাযোৰ আমাৰ সম্পূৰ্ণ হৈ গ'ল। ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ। আৰু নতুন নতুন ভিডিঅ' পুনৰ লৈ আহি থাকিম। আগৰ দৰে আপোনালোকে এই ভিডিঅ'টোতো মৰম দিব। আজিলৈ আহিছোঁ, পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ। সকলো সুস্থ থাকক, ভালে থাকক, তাৰে কামনা কৰিছোঁ। আৰু কেনেকুৱা লাগিছে ব্লগটো ক'বলৈ নাপাহৰিব।